Hello everyone, good morning. Punarbar swagatam janaisu mor notun eti video le. Asha korisu apnalok sokolu bhale ase aru bihu bihu lagisene baru. Amar akhe pakhe pisbela iman bihu rehearsal kori thake. Mane dhulor mat khuni khub bihu bihu lagi ase. Obosse bihu ahilu janiba aru etia moi goi asu duty mane computer center aru apnalokok eta kotha jano. Amar computer center computer admission soli ase. Admission to free hoy. আৰু এতিয়াটো মেট্ৰিক আৰু হাই সেকেন্ডাৰী এক্সাম খেক হল যেহেতু আৰু ডিগ্ৰী বিলাকো মানে বিএ বিলাকো যেহেতু এক্সাম খেক হল যিসকলে কম্পিউটাৰত এডমিশ্যন লম লম বুলি ভাবি আছে লব পাৰিব এডমিশ্যন চলি আছে আৰু এডমিশ্যনটো ফ্ৰী হয় তো কোনকালে লৈ লব যেহেতু আজিকালি প্ৰাইভেট জব হওক চৰকাৰী জব হওক বা যতে ততে কম্পিউটাৰটো প্ৰয়োজন হয় একদম কম্পালচৰি কৰি দিছে কম্পিউটাৰ চাৰ্টিফিকেট বা কম্পিউটাৰ জনাটো সেইকাৰণে যিসকলে লম লম বুলি ভাবি আছে তেওঁলোকে সোনকালে লৈ ল'লে ভাল হয় তো এতিয়া গৈ আছোঁ কম্পিউটাৰ চেণ্টাৰত আৰু আমাৰ কম্পিউটাৰ চেণ্টাৰটোৰ লোকেশ্যনটো মই গৈ পালে দেখাই আছোঁ কোনখিনিত হয় আৰু গৈ পালে দেখাই আছোঁ কোনখিনিত হয় আৰু কি কি কোৰ্চ আছে সেইখিনিও মই দেখাই দিম তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু মোৰ আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ আমাৰ আলহী আহিছিলে তো আলহী আজি গ'লগৈ যোৱাৰ কাৰণে মনটো খুব বেছি বেয়া লাগি আছে কাৰণ বহুত দিন থাকিলে আঠ নদিনমান থাকিলে যিহেতু আৰু আজি অকলে ভাত খাব লাগিছে ভাত খোৱাৰ সময়ত খুব বেছি বেয়া লাগিছে বেয়া লাগিলেও যাবতো লাগিবই নিজৰ ঘৰলৈ সেইকাৰণে গ'লগৈ আলহী তো আৰু আলহী থকাৰ কাৰণে এইকেইদিন মই ভিডিঅ' দিব পৰা নাই তাৰ কাৰণে ভাবিলোঁ আজি ভিডিঅ' এটা বনাই দিওঁ আৰু যিহেতু কম্পিউটাৰ এডমিশ্যনো চলি আছে যিসকলে লম লম ভাবি আছে কেতিয়াবা কি হয় মানুহে ভাবি থাকিলেও সেইটো বস্তু মানে পাহৰি থকা যায় কোনোবাই যদি মনত পেলাই দিয়ে তেন্তে সেইটো বেছি জলদি হৈ যায় কামটো সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ আপোনালোকৰ কাৰণেও সুবিধা হ'ব কাৰণ মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী পৰীক্ষা শেষ হ'ল আৰু বি এবিলাকো যিহেতু পৰীক্ষা শেষ হ'ল গতিকে এডমিশ্যনটো লৈ ল'ব পাৰিব ফ্ৰী এডমিশ্যন চলি আছে তো মই কম্পিউটাৰ চেণ্টাৰ গৈ পালে আপোনালোকক দেখাই দিম আমাৰ লোকেশ্যনটো কোনখিনিত হয় আৰু কি কি কোৰ্চ আছে গোটেইখিনি দেখাই দিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আশা কৰিছোঁ ভিডিঅ'টো বা আপোনালোকৰ কামত আহিব মই বিহুতলি মৰিগাঁও এতিয়া পাইছোঁহি মই মৰিগাঁও বিহুতলি আৰু আমাৰ ইয়াতে বিহু প্ৰগ্ৰেম হ'ব চাই লওক এই বেনাৰখনত কি কি তাৰিখে হ'ব মই অকণ মই দেখাই দিছোঁ মৰিগাঁও সদৰ ৰঙালী বিহু সন্মিলন লিখা হৈ আছে মানে বিহুতলিত হ'ব তো আহিব আপোনালোকে যদি মৰিগাঁৱত বিহু চাম বুলি ভাবিছে অসমীয়া তিনি আৰু চাৰি বহাগ আৰু ইংৰাজী সোতৰ আৰু ওঠৰ এপ্ৰিল এই বেনাৰখনত লিখা হৈ আছে কিন্তু দূৰৰ পৰা অলপ ধৰিবলৈ টান হৈছে সেইকাৰণে মই মুখেদি কৈ দিছোঁ আৰু বাণিজ্য মেলাও আহিছে বিহুৰ কাৰণে কিন্তু বাণিজ্য মেলা এতিয়ালৈকে আৰম্ভ হোৱা নাই পেণ্ডেল বনাইহে আছে আৰু বিহুৰ কাৰণেও পেণ্ডেল বনাই আছে এইপিনে বিহুতলি পাইছোঁহি আৰু এতিয়া এয়া বিহুতলি বিহুৰ কাৰণে পেণ্ডেল বনাই আছে আৰু বাণিজ্য মেলাৰ কাৰণেও পেণ্ডেল বনাই আছে দেখাই দিছোঁ ৰ'ব এয়া এয়া এইটো বাণিজ্য মেলাৰ পেণ্ডেল বনাই আছে আৰম্ভ হোৱা নাই এতিয়াও বাণিজ্য মেলা বিহুৰ কাৰণে যিসকলে বাণিজ্য মেলা বা কিবা বস্তু কিনিম কিনিম বুলি ভাবি আছে আহিব সস্তা দামত পাব কিনিব পাৰিব বিহুতলিৰ সন্মুখতে হৈছে আৰু বাণিজ্য মেলা এয়া পেণ্ডেল কৰিহে আছে গেটখন সম্পূৰ্ণ হোৱাই নাই বনাই মানে বিহু আগতেই চাগে আৰম্ভ হ'ব আৰু আজি হৈছে আঠ এপ্ৰিল শুক্ৰবাৰ তো আছে টাইম সেইকাৰণে চাগে এতিয়া পেণ্ডেল বনাইহে আছে হোৱা নাই হ'লে চাগে আৰম্ভ হ'ব বাণিজ্য মেলা আপোনালোকে আহিব পাৰিব চাবলৈ এয়া ডাঙৰকৈ বেনাৰ লগাই থৈছে বিহুৰ কাৰণে আদৰণি লিখা হৈ আছে দৰ্শক মই ভালকৈ দেখাই দিছোঁ গাড়ী আহি আছে যিহেতু ৰিক্সাৰ কথা মেইন ৰাস্তাত এইখিনি ৰখি পেলাই দেখাই দিওঁ ইয়াত লিখা হৈছে সংখ্যক মৰিগাঁও সদৰ ৰঙালী বিহু সন্মিলন আৰু গছজোপাৰ পৰা দেখা নাপাওঁ ভালকৈ এয়া এইখিনি পৰা দেখাই দিছোঁ এয়া লিখা হৈ আছে 60 সংখ্যক মৰিগাঁও সদৰ ৰঙালী বিহু সন্মিলন আৰু ওপৰত লিখা হৈছে আদৰণি তো আমাৰ মৰিগাঁও বিহুৰ কাৰণে গেট বনাই থৈছে সাংস্কৃতিক সন্ধিয়া বিশেষ আকৰ্ষণ আচাৰ্য বৰপাত্ৰ আচাৰ্য বৰপাত্ৰ এয়া কোন আহিব লিখা হৈ আছে আৰু
সেইটো ফটোটো লিখা হয় যে কিন্তু গাড়ীৰ কাৰণে গাড়ী আহি আছে ন সেইকাৰণে দেখাব নোৱাৰোঁ ভালকৈ যিখিনি পাৰিছোঁ দেখাইছোঁ আৰু এতিয়া পাম আৰু কম্পিউটাৰ চেণ্টাৰ পোৱা নাই এয়া মেইন চাৰিআলি পাইছোঁ আৰু মেইন চাৰিআলি পাইছোঁ এইটো আৰু আমাৰ এল আই চি অফিচ এয়া এল আই চি অফিচ এইটো মেইন চাৰিআলি পাইছোঁ এতিয়া এইপিনেদি যাব লাগিব আমাৰ কম্পিউটাৰ চেণ্টাৰত মানে ভূৰবন্ধা ষ্টেণ্ডৰ সেইটো চাইডে বিজেপি অফিচত নিয়েৰ গান্ধী ভৱন অপজিট বিজেপি অফিচ লোকেশ্যনটো আৰু মই কম্পিউটাৰ চেণ্টাৰত গৈ পালেও আমাৰ কম্পিউটাৰ চেণ্টাৰ বিল্ডিঙৰ ওপৰৰ পৰা দেখাই দিম বাৰু কোনখিনিত হয় শুনিছেনে ভালে আছোঁ আপোনাৰ আজি বতৰটো খুব বেছি ধুনীয়া ধুনীয়া বতাহ মাৰি আছে আপোনালোকক দেখাই দিলোঁ বিহু কেতিয়া কেতিয়া আৰম্ভ হ'ব ডেটকেইটা আৰু বিহুতলী আৰু বাণিজ্যমেলা পেণ্ডেল বনাইহে আছে আৰম্ভ হোৱা নাই হ'ব আৰু যিসকলে বাণিজ্য মেলাৰ পৰা বস্তু সস্তা দামত কিনিম বুলি ভাবি আছে কিনিব আহিব পাৰিব এতিয়া পাইছোঁহি আৰু কম্পিউটাৰ চেণ্টাৰ মই ওপৰত গৈ ওপৰৰ পৰা দেখাই দিম আমাৰ কম্পিউটাৰ চেণ্টাৰ লোকেশ্যনটো মই পাই গ'লোঁ কম্পিউটাৰ চেণ্টাৰ এয়া এইটো হৈছে প্ৰধানমন্ত্ৰী কৌশল কেন্দ্ৰ আমাৰ কম্পিউটাৰ চেণ্টাৰ অপজিটত আছে আৰু এইটো বিজেপি অফিচ আৰু মই ওপৰৰ পৰা দেখাই দি আছোঁ বাৰু বেক কেমেৰা পৰা আমাৰ কম্পিউটাৰ চেণ্টাৰ বিল্ডিংটো দেখাই দি আছোঁ এইটো হৈছে আমাৰ কম্পিউটাৰ চেণ্টাৰ বিল্ডিংটো এইটো লিখা হৈছে ব্ৰেইন চায়েন্স একাডেমী বুলি আমাৰ ইয়াতে ব্ৰেইন চায়েন্সৰ এটা কোৰ্চ আছে সেই কোৰ্চটোৰ বিষয়ে মই অলপ কৈ দিম বাৰু আৰু আমাৰ যোনখন এম আই পি এছ কম্পিউটাৰ চেণ্টাৰ বেনাৰ হয় সেইখন একদম বিল্ডিঙৰ ওপৰত আছে একদম ওপৰত আছে সেইকাৰণে দেখা যোৱা নাই আৰু এইটো গলিটোৱেদি সোমাই যাব লাগিব আৰু ব্ৰেইন চায়েন্সৰ যোনখন বেনাৰ দেখিছে আমাৰ ইয়াতে কম্পিউটাৰ শিকিবতো পাৰিবই লগতে ব্ৰেইন চায়েন্সো ক্লাছ কৰে ব্ৰেইন চায়েন্সৰ কোৰ্চ এটা আছে সেই কোৰ্চটোৰ বিষয়ত মই ওপৰত গৈ পেলাই কৈ আছোঁ এয়া লিখা হৈছে এম আই পি এছ তো গৈ আছোঁ ওপৰলৈ মোৰ প্ৰতিটো ষ্টেপৰ ওচৰতে বেনাৰ আছে আহিবলৈ একেবাৰে সহজ হ'ব আৰু মই মোৰ ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম সেই নাম্বাৰটোত কণ্টেক্ট কৰিও আহিব পাৰিব সেয়া পালোহি ওপৰত এতিয়া কম্পিউটাৰ চেণ্টাৰ ফ্ৰী লিখা আছে ফ্ৰী এডমিশ্যন বুলি তো ফ্ৰী এডমিশ্যন চলি আছে পি জি ডি চি এ এ ডি চি এ ডি চি এ বি চি এ ডি টি পি টেলি জি এচ টি এডভান্স এক্সেল চি চি প্লাছ প্লাছ জাভা আৰু তেনেধৰণৰ বহুত ফটোগ্ৰাফী কম্পিউটাৰ হেকিং এইবোৰ বহুত কোৰ্চ আছে কোৰ্চটোৰ বিষয়ে জনাই দিলোঁ এই বেনাৰখনত বেছি ভালকৈ লিখা হৈ আছে ইয়াতে চাই লওক সেইটো লিখা হৈছে এডমিশ্যন অপেন কম্পিউটাৰ হেকিং এডভান্স টেলি জি এছ টি এডভান্স এক্সেল পি জি ডি চি এ ডি চি এ ডি টি পি লিনাক্স আৰু জাভা আপোনালোকে যি কোৰ্চ কৰিব বিচাৰে মোষ্ট ৱেলকাম আহিব এডমিশ্যন ল'বলৈ এয়া আৰু আমাৰ কম্পিউটাৰ চেণ্টাৰ নাম হৈছে এম আই পি এছ মই দেখাই দিলোঁ বেনাৰখনত কি কি কোৰ্চ আছে আমাৰ কম্পিউটাৰ চেণ্টাৰত এনি কোৰ্চ যি কোৰ্চ কৰিম বুলি ভাবে যিকোনো কোৰ্চ কৰিব পাৰিব মষ্ট ৱেলকাম আহিব আপোনালোকে এডমিশ্যন ল'বলৈ এডমিশ্যন ফ্ৰী চলি আছে আৰু বেনাৰখনত দেখাই দিলোঁ গোটেইখিনি কি কি কোৰ্চ হ'ব তাৰ উপৰিও আৰু আপোনালোকক যোনখন মই ব্ৰেইন চায়েন্সৰ বেনাৰ দেখাই দিছিলোঁ আমাৰ ইয়াতে ব্ৰেইন চায়েন্সৰ কোৰ্চো আছে কম্পিউটাৰৰ লগতে ব্ৰেইন চায়েন্সো কৰিব পাৰিব ব্ৰেইন চায়েন্সৰ এটা নতুন কোৰ্চ আহিছে যিসকল ল'ৰা ছোৱালী 5 to 10 যিবোৰ ল'ৰা ছোৱালী পঢ়ি আছে তেওঁলোকৰ কাৰণে এই কোৰ্চটো হয় খুব ধুনীয়া কোৰ্চ হয় কোৰ্চটো হৈছে ব্ৰেইন চায়েন্সৰ কোৰ্চটো এনেধৰণৰ মানে যিসকল ল'ৰা ছোৱালী পঢ়িলে মনত নৰখে সোনকালে সেইসকল ল'ৰা ছোৱালীয়ে পঢ়িলে বহুত সোনকালে মনত ৰখাব পাৰিব টেকনিকেলি কেনেকৈ পঢ়াখিনি মনত ৰখাব পাৰি সেই
সেই বিষয়ত শিকোৱা যায় আৰু ইয়াৰ বিষয়ত যদি আৰু ভালকৈ জানিব বিচাৰে তেন্তে মই ডেসক্রিপশনত যোনটো কণ্টেক্ট নাম্বাৰ দি দিম সেই কণ্টেক্ট নাম্বাৰটোত ফোন কৰি কণ্টেক্ট কৰিব গোটেইখিনি জানিব পাৰিব বা আমাৰ কম্পিউটাৰ চেণ্টাৰত আহি যাব মৰিগাঁও MIPS কম্পিউটাৰ চেণ্টাৰ আহি যাব অপজিট বিজেপি অফিচৰ অপজিটত আছে আৰু প্ৰধানমন্ত্ৰী কৌশল কেন্দ্ৰৰো অপজিটত হয় আৰু নিয়েৰ বাই গান্ধী ভৱন আৰু মই এতিয়া ভিডিঅ'টো দেখাই দিম যে আমাৰ কম্পিউটাৰ চেণ্টাৰটো কোনখিনি ধৰ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু MIPSত কম্পিউটাৰ কোৰ্চৰ লগতে আৰু বহুত ধৰণৰ কোৰ্চ কৰিব পাৰে যেনে পেইন চেঞ্চৰ কোৰ্চ আছে হাৰ্ডৱেৰ কোৰ্চ আছে ইলেক্ট্ৰিচিয়ান আছে এম্ব্ৰইডাৰিং কাটিং আছে প্লাম্বাৰ আছে এইবোৰ সব ফ্ৰী কোৰ্চ হয় আৰু বহুত ধৰণৰ কোৰ্চ আছে এইবোৰ সব ফ্ৰী কোৰ্চ হয় আৰু ইউনিভাৰ্চিটি আণ্ডাৰতো আছে BA আছে BTech আছে BCom আছে MCom আছে MTech আছে ডিপ্ল'মা ডিগ্ৰী ডিপ্ল'মা কোৰ্চ আছে চাৰ্টিফিকেট ইঞ্জিনিয়াৰিং বহুত ধৰণৰ হোটেল মেনেজমেণ্ট BCA তেনেকুৱা বহুত ধৰণৰ কোৰ্চ আছে মই ডিছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ দি দিম কণ্টেক্ট নাম্বাৰটোত ফোন কৰি আপোনালোকে জানিব পাৰিব আৰু যিহেতু মই কম্পিউটাৰ চেণ্টাৰৰ এড্ৰেছটো দি দিছোঁ আপোনালোকে নিজে আহিও যি জানিব বিচাৰে জানি যাব পাৰিব আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোকৰ সুবিধা হ'ব আৰু যোনবোৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰ কোৰ্চ হয় সেই কোৰ্চবোৰ যেনেকৈ কলেজত ৰেগুলাৰ কোৰ্চ কৰা হয় তেনেকৈ BA BCom BTech এইবোৰ কোৰ্চ আপোনালোকে ৰেগুলাৰো কৰিব পাৰিব আৰু ডিষ্টেঞ্চত কৰিব বিচাৰিলে ডিষ্টেঞ্চতো কৰিব পাৰিব গতিকে যি জানিব বিচাৰে আহিব আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আহি গ'লনে ক্লিক কৰি অপেনত ক্লিক কৰিলে আহি যাব এতিয়া কি কৰিব বিচাৰা সেইটো তুমি পেইণ্টৰ পিকচাৰ দেখাই দিছিলা সেইখন ডাঙৰ কৰি লোৱা টানি পিনে ডাঙৰ কৰি লোৱা আৰু ডাঙৰ কৰাচোন এনেকৈ ছাইডলৈ টানি দিয়াচোন ডাঙৰ হ'ব কোনটো এইটো তুমি হেৰি কৰি দিলে হ'ল ন এনেকৈ এইটো যে ৰটেট ওলাইছে ন ৰটেট অপশ্যনটো ওলাই ন এইমাত্ৰ এইখিনিতে তেতিয়া মই কম্পিউটাৰ চেণ্টাৰত আহি পোৱাৰ পিছত আপোনালোকক চাইনবোৰ্ডৰ কোৰ্চখিনি দেখাই দিলোঁ কোৰ্চখিনি দেখুৱাৰ পিছত ভিতৰলৈ সোমাওঁতে আৰু মোৰ ভিডিঅ' কৰা নহ'ল আৰু ষ্টুডেণ্ট বহুত আছিলে আৰু ষ্টুডেণ্টে মোক মাতিলেও শিকাবলৈ তো জলদি জলদি শিকোৱাত লাগিলোঁ শিকাওঁতে অকণমান ভিডিঅ' কৰা হ'ল বাৰু কিন্তু পূৰা ৰুমটো দেখুওৱা নহ'ল কিয়নো সকলোৱে কেমেৰাৰ আগত ওলাই ভাল নাপায় সেইকাৰণে সকলোকে দেখুওৱা নহ'ল মই নেদেখালোঁ আৰু মানে ৰুমটো আৰু এতিয়া সকলো ষ্টুডেণ্ট গ'ল মোৰো বন্ধ কৰিবলৈ হ'ল মানে ডিউটি শেষ হ'ল এতিয়া যাবলৈ লৈছোঁ কিন্তু ভাবিছোঁ যোৱাৰ আগতে আপোনালোকক আমাৰ প্ৰেক্টিকেল ৰুমটো কিমান কম্পিউটাৰ আছে আৰু আমাৰ প্ৰেক্টিকেল ৰুমটো আৰু থিয়ৰী ৰুমটো আৰু বিল্ডিঙৰ ওপৰৰ পৰা আমাৰ কম্পিউটাৰ চেণ্টাৰটো কোনটো ছাইডত হয় গোটেইখিনি দেখাই দিওঁ বুলি ভাবিছোঁ তো বোলো ভিতৰলৈ যাওঁ আপোনালোকক দেখাই দিওঁ এয়া এখন সোমোৱা দৰ্জাখন এইখন আৰু ইয়াতো দৰ্জাটো লিখা হৈ আছে কোৰ্চবোৰ গোটেই সোমাওঁতে এইখিনিতে চকী থোৱা হৈছে এইখিনিত আমাৰ এডমিশ্যন ল'ব আহিলে বা গেষ্টবিলাকক বহিব দিয়া হয় আৰু এইখিনিতে আমাৰ এডমিশ্যন চলে আৰু এইখন হৈছে আমাৰ ছাৰৰ টেবুল আৰু এইটো ছাইডে আছে প্ৰেক্টিকেল ৰুমটো আৰু সেইটো ছাইডে আছে থিয়ৰী ৰুমটো ফাৰ্ষ্টত প্ৰেক্টিকেল ৰুমটো দেখাই লওঁ তাৰপিছত থিয়ৰী ৰুমটো দেখাই দিম তো এইখিনি হৈছে প্ৰেক্টিকেল ৰুমটো গোটেই ষ্টুডেণ্ট গ'ল ষ্টুডেণ্ট থাকোঁতে মই নেদেখালোঁ কিয়নো সকলোৱে যিহেতু কেমেৰাৰ আগত ওলাবলৈ ভাল নাপায় সেইকাৰণে তেতিয়া ভিডিঅ' কৰা নহ'ল এতিয়া মোৰ যাব টাইম হৈছে ভাবিছোঁ যোৱাৰ আগতে আপোনালোকক এবাৰ ৰুমটো দেখাই দিওঁ তো আৰু এইখিনিৰ পৰা দৰ্জাৰ ওচৰৰ পৰা এইখিনি এইটো লাইনত এইখিনি কম্পিউটাৰ আছে ইফালে ষ্টুডেণ্ট শিকে কম্পিউটাৰত আৰু এই মাজৰ টেবুলকেইখন খালী আছে ইয়াতে বেগ থ'ব পাৰি নাইবা কিবা নোটছ লিখা কাম থাকিলে নোটছ লিখিব পাৰি সেইকাৰণে এইখিনি মাজৰ টেবুলকেইখন খালী ৰাখিছে আৰু এইটো ছাইডেও ইয়াৰ কম্পিউটাৰ আছে এইফালে এনেকৈ গোটেইখিনি এইটো লাইনতো আছে এয়া আৰু এইপিনেও আছে টোটেল আমাৰ কম্পিউটাৰ 15টা কম্পিউটাৰ আছে তো আপোনালোকে এডমিশ্যন লৈ ল'ব বহুত ধুনীয়া সুবিধা আছে ডাঙৰো হয় আমাৰ ৰুমটো আৰু এইটো ছাইডে টয়লেট আছে আৰু এতিয়া বাহিৰলৈ যাওঁ এইটো হৈছে প্ৰেক্টিকেল ৰুমটো আৰু এইখন বাহিৰলৈ যোৱা দৰ্জাখন এইপিনে পৰা বেলকনিৰ পৰা দেখা পায় পূৰা মোৰ আগৰ এটা কম্পিউটাৰ চেণ্টাৰ ভিডিঅ' আছে তথাপিও ভাবিলোঁ সকলোৱে যিহেতু এক্সাম শেষ হৈছে নতুনকৈ এটা ভিডিঅ' বনাই দিওঁ কাৰণ বহুতে আগৰ ভিডিঅ'বোৰ নাচায় সেইকাৰণে আৰু বিল্ডিঙৰ ওপৰৰ পৰা এয়া দেখা যায় গোটেই এইটো ছাইডে গান্ধী ভৱন আছে বিল্ডিঙৰ ওপৰৰ পৰা দেখা যায় গোটেই এইটো ছাইডে আছে গান্ধী ভৱন আৰু এইটো হৈছে BJP অফিচ আৰু এইটো হৈছে প্ৰধানমন্ত্ৰী কৌশল কেন্দ্ৰ তাৰপিছত আৰু এইফালে আছে মৰিগাঁও টাউন আৰু এইটো ছাইডে আছে টাউন চাৰিআলি এয়া তো গান্ধী ভৱনৰ ওচৰতে হয় আৰু BJP অফিচৰ অপজিটত সন্মুখত
আৰু প্ৰধানমন্ত্ৰী কৌশল কেন্দ্ৰ এয়া দেখিছে আপোনালোকে আমাৰ সন্মুখতে আছে প্ৰধানমন্ত্ৰী কৌশল কেন্দ্ৰ আৰু বিজেপি অফিচ আমাৰ সন্মুখতে আছে এটো লিখা হৈছে ভাৰতীয় জনতা পাৰ্টি মৰিগাঁও বুলি এটো আৰু এটো সাইডে গান্ধী ভৱন আৰু এটো সাইডে আছে চাৰিআলি মানে পুলিচ পইণ্ট মেইন টাউন তো কিমানখিনি আছিলে আৰু এতিয়া মই থিয়ৰি ৰুমটো দেখাই দিওঁ থিয়ৰি ৰুমত কি কি আছে তো থিয়ৰি ৰুমটো দেখাই দিওঁ গৈ আছোঁ এতিয়া মই থিয়ৰি ৰুমলৈ আৰু এইটো ছাইডে আছে হাত ধুব পৰাকৈ সুবিধা পানী আৰু বেচিন চেচিন আছে এইটো ছাইডে আৰু এইপিনে এইবোৰ আমাৰ কিতাপ বা কিবাকিবি বস্তু ৰখা হৈছে আৰু এইটো হৈছে থিয়ৰি ৰুমটো এইবোৰ বেনাৰ নতুনকৈ বনাই আনিছে লগাবৰ কাৰণে আৰু এইপিনেও এইবোৰ চকী আছে এইপিনেও এইবোৰ চকী আছে আৰু সেইটো টিভিটো আমাৰ টিভি মানে ডাঙৰকৈ টিভি মনিটৰ বনাই লোৱা হৈছে আৰু তাতে আমাৰ থিয়ৰি ক্লাছ কৰা হয় চিপিউ লগাই পেলাই তাতে আমাৰ থিয়ৰি ক্লাছটো কৰা হয় মনিটৰটো ডাঙৰ মনিটৰ হ'লে ভাল হয় যিহেতু টিভিকে আনি পেলাই লগাই দিয়া গৈছে তাৰপিছত আকৌ সেইটো ছাইডে চি চি কেমেৰা আছে আৰু প্ৰেক্টিকেল ৰুমতো আছে চি চি কেমেৰা আৰু এইটো ছাইডে দেখা পায় তললৈ দেখা যায় কি কিবোৰ খুলিলে তললৈ দেখা যায় ইমানখিনি চ' আজি ভিডিঅ'টো ইমানখিনি আছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে আপোনালোক সকলোৰে কাৰণে কামত আহিব ভিডিঅ'টো যিসকল ষ্টুডেণ্ট হয় তেওঁলোকৰ কাৰণেও কামত আহিব আৰু যিসকল ষ্টুডেণ্ট নহয় তেওঁলোকৰ কাৰণেও কামত আহিব কিয়নো আজিকালি কম্পিউটাৰটো চবকেই লাগে নিজৰ ঘৰতে এটা যদি কম্পিউটাৰ থাকে সেই কম্পিউটাৰটো কামখিনি জানিলে নিজে কিবাকিবি কৰিব পৰা যায় নহয় জানো সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ তো আজি ভিডিঅ'টো যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই